তোমালোকে ভিতৰত নাযাবা, ইয়াতে থাকা, আমি আহি পেলাই ইয়াতে দিম। ফটো দিব, ফটো চাবা। আপোনাৰ ভাতৃও অসুস্থ হৈ আছে, আৰোগ্য লাভ কৰিছে। তেখেতৰ কি অসুখ হৈছিলে? আমাৰ অসমৰ আটাই শ্ৰদ্ধাৰ মৰমৰ শিল্পী সুকণ্ঠী গায়িকা সুদৰ্শিনা শৰ্মা ডাঙৰীয়ানী, যি তেখেতৰ স্বাস্থ্য বুজাবলৈ আহিল, লগতে প্ৰখ্যাত চিত্ৰশিল্পী নীলপৱন বৰুৱা ডাঙৰীয়া, দুয়োগৰাকীকে আই চিত ৰখা হৈছে। আৰু গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ তৰফৰ পৰা তেখেতসকলক যৎপূৰ্ণাস্তি উন্নত চিকিৎসা প্ৰদান কৰা হৈছে। দুয়োগৰাকীৰ সৈতে কথা বতৰা পাতিলোঁ, তেখেতসকলো এতিয়া যথেষ্টখিনি ভালপোৱা বুলি কৈছে। গতিকে মই ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ, দুয়োগৰাকী মহান শিল্পী অতি শীঘ্ৰে আৰোগ্য হৈ উঠক আৰু সমাজৰ বাবে তেখেতসকলে যি জীৱনজোৰা সাধনেৰে যিখিনি উল্লেখযোগ্য অৱদান আগবঢ়াইছে, এনেধৰণৰ অৱদান আগবঢ়াইছে। তোমালোকে ভিতৰত নাযাবা, ইয়াতে থাকা, আমি আহি পেলাই ইয়াতে দিম। ফটো দিব, ফটো চাবা। পিছ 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 পিছ